নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল লজিকেল অসমলৈ। আপোনালোকৰ বাবে এটা খুবেই ভাল খবৰ যে অসম পৰিবহণ বিভাগৰ ফালৰ পৰা নতুনকৈ কেইবাটাও পদ মুকলি কৰা হৈছে। এই পদসমূহ কেনেকুৱা আৰু ইয়াত এপ্লাই কৰিবৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন কি কি লাগিব আৰু ইয়াৰ অনলাইন প্ৰক্ৰিয়া কেতিয়াৰ পৰা আৰম্ভ হ'ব, এই সকলোবিলাক আপোনালোকৰ লগত মই এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। আপোনালোকে দেখা পাইছে এইখন হৈছে ইয়াৰ অফিচিয়েল নটিচ। আসাম পাব্লিক চাৰ্ভিচ কমিশ্যন অৰ্থাৎ APSC ফালৰ পৰা ইয়াৰ পদসমূহ মুকলি কৰা হৈছে আৰু পোষ্টটোৰ নাম দিয়া হৈছে মটৰ ভেহিকল ইন্সপেক্টৰ আণ্ডাৰ দ্য কমিশ্যনেট অফ ট্ৰেন্সপৰ্ট আসাম আণ্ডাৰ ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্ট। আৰু কিমানটা পোষ্ট ওলাইছে ইয়াত দিয়া আছে, নাম্বাৰ অফ পোষ্ট 26। আৰু কেটেগৰি ৱাইজ পোষ্টসমূহ কেনেদৰে ভাগ কৰা হৈছে আপোনালোকে ইয়াত চাব পাৰে। অপেন কেটেগৰীত ৰখা হৈছে 11টা পোষ্ট, OBC MOBC কাৰণে ৰখা হৈছে 5টা পোষ্ট, SC কাৰণে ৰখা হৈছে 2টা পোষ্ট, ST PP কাৰণে ৰখা হৈছে 4টা পোষ্ট, ST SC ৰ কাৰণে ৰখা হৈছে 1টা পোষ্ট আৰু EWS ৰ কাৰণে ৰখা হৈছে 3টা পোষ্ট, অৰ্থাৎ টোটেল 26টা পোষ্ট। আৰু এই পদসমূহৰ কাৰণে আপোনালোকক চেলেৰি কিমান দিব আপোনালোকক মই দেখাই দিছোঁ। ইয়াত পে স্কেল দিয়া আছে 22,000 টকাৰ পৰা 97,000 টকালৈকে আপোনালোকক দিব আৰু লগতে গ্ৰেড পে দিব 9,400 টকা। আৰু এই পোষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ওচৰত কি কি থাকিব লাগিব সেয়া দিয়া আছে। আপুনি মাষ্ট বি অসমৰ এজন পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'বই লাগিব। তাৰ লগতে PRC নাইবা ভোটাৰ কাৰ্ড নাইবা এমপ্লয়মেণ্ট এক্সচেঞ্জৰ যিখন ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আছে সেইখন আপলোড কৰিব লাগিব। ইয়াৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন কি কি লাগিব দিয়া আছে, SSLC পাছ নাইবা SSLC পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব, অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ নাইবা মেট্ৰিক পাছ যদি আপুনি কৰে তেতিয়া আপুনি এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰিব। কিন্তু লগতে অটোমোবাইল আৰু মেকানিকেল ইঞ্জিনিয়াৰিঙৰ 3 বছৰৰ ডিপ্ল'মা আপোনালোকৰ ওচৰত থাকিব লাগিব। আৰু এই পোষ্টসমূহৰ বাবে এপ্লাই কৰিবৰ কাৰণে বয়সৰ সময়সীমা দিয়া আছে। আপোনালোকে মিনিমাম 21 বছৰ আৰু মেক্সিমাম 38 বছৰ বয়সলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু এইজ ৰিলেক্সেশ্যন দিয়া আছে ST SC কেণ্ডিডেটৰ বাবে 5 বছৰ আৰু OBC MOBC কেণ্ডিডেটৰ বাবে 3 বছৰ। আৰু ফিজিকেল ফিটনেছৰ বিষয়েও ইয়াত দিয়া আছে, আপোনালোক কেনেদৰে ফিজিকেলি ফিট হ'ব লাগিব এই পোষ্টসমূহত এপ্লাই কৰিবৰ কাৰণে। আৰু এই পোষ্টসমূহৰ বাবে অনলাইন প্ৰক্ৰিয়া কেতিয়াৰ পৰা আৰম্ভ হ'ব দিয়া আছে, 27 মে'ৰ পৰা, অৰ্থাৎ আজিৰ পৰা ইয়াৰ অনলাইন প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছে। আৰু অনলাইন প্ৰক্ৰিয়া শেষ হোৱাৰ তাৰিখ দিছে 27 জুন, অৰ্থাৎ সম্পূৰ্ণ 1 মাহ সময় আছে আপোনালোকৰ ওচৰত এই পোষ্টসমূহৰ বাবে এপ্লাই কৰিবৰ বাবে। গতিকে যিসকল ব্যক্তি এলিজিবল হয় আপোনালোকে সোনকালে এপ্লাইটো কৰি ল'ব। আৰু অনলাইন এপ্লিকেশ্যনৰ কাৰণে এপ্লিকেশ্যন ফিজ কেনেকৈ লাগিব ইয়াত দিয়া আছে, জেনেৰেলৰ কাৰণে লাগিব 250 টকাকৈ, ST SC OBC আৰু MOBC কাৰণে লাগিব 150 টকাকৈ, আৰু BPL আৰু PWD কাৰণে কোনো ধৰণৰ মাচুল ইয়াত দিব নালাগে। আৰু যদি নটিচখন আপোনালোকে চাব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে তাৰ পৰা ডাউনলোড কৰিব পাৰিব। গতিকে এলিজিবল ব্যক্তিসকলে এপ্লাই কৰি ল'ব সোনকালে। আৰু আজিলৈ ইমানেই, ধন্যবাদ, জয় অসম।